আচ্ছা ছাত্ৰ ছাত্ৰীসকল, মই তোমালোকক অকণমান কথা কৈ লওঁ। মই তোমালোকক সংযোজক কলাৰ বিষয়ে অলপ কৈ লওঁ। সংযোজক কলা যে যিবিলাক কলাই কি কৰে, সংযোগ কলা কাক বোলে, যে যিবিলাক কলাৰ সহায়ত দেহৰ অংগ জীৱদেহৰ অংগবিলাক মানে প্ৰাণী দেহৰ অংগবিলাক পৰস্পৰে পৰস্পৰৰ লগত সংযোগ হৈ থাকে, ইটোৱে সিটোৰ লগত বান খাই থাকে, আছে পৰস্পৰে পৰস্পৰৰ লগত সংযোগ হৈ থাকে, নাইবা অংগবিলাকৰ মাজত যোগাযোগ স্থাপন হয়। যিবিলাক কলাই এটা অংগক আন এটা অংগৰ সৈতে বান্ধি ৰাখে, নাইবা সিহঁতৰ অংগবিলাকৰ মাজত যোগাযোগ স্থাপন কৰে, সেইবিলাক সংযোজক কলা বোলে। যেনে ধৰা আমাৰ হাড়েৰে তৈয়াৰী মাংসপেশীৰ যিটো জকা আছে, সেই জকাটোৰ ওপৰত কিয় হাড়বিলাকক কিছুমান বগা বগা এনেকুৱা প্লাষ্টিকৰ মানে ৰবৰৰ নিচিনা ৰছী, যাক আমি টেণ্ডন বুলি কওঁ, সেই টেণ্ডনৰ সহায়ত সিহঁতক বান্ধি ৰাখে অস্থি কলাক। আৰু সেই গতিকে সিহঁতক কি বুলি কোৱা হৈছে, সেই টেণ্ডন বিলাক হৈছে সংযোজক কলা। আৰু 2 নম্বৰটো হৈছে তেজ, হৈছে সংযোজক কলা। তেজৰ সহায়ত আমাৰ দেহত অংগবিলাকৰ মাজত যোগাযোগ স্থাপন হয়। তেজে যদিও এটা অংগক আন এটা অংগৰ সৈতে বান্ধি নাৰাখে, কিন্তু তেজে কি কৰে যে আমাৰ দেহৰ তেজক আমি সংযোজক কলা বুলি কিয় কওঁ, কাৰণ ইটো এটা অংগক আন এটা অংগৰ লগত টেণ্ডনে বান্ধি ৰাখে। এডাল হাড়ক আন এটা হাড়ৰ সৈতে ৰবৰৰ নিচিনা বগা বগা যে ৰছীবিলাকৰ নিচিনা, সূতাৰ নিচিনা, আঁহৰ নিচিনা অংশবিলাক থাকে, সেইবিলাক হৈছে টেণ্ডন। টেণ্ডন এবিধ সংযোজক কলা হৈছে। আৰু আৰু কি হয় যে তেজো এবিধ সংযোজক কলা। তেজৰ সহায়ত কি কৰে যে তেজক আমি সংযোজক কলা বুলি কিয় কওঁ, যে তেজৰ সহায়ত আমাৰ দেহৰ অংগবিলাকৰ মাজত যোগাযোগ স্থাপন হয়। তেজৰ সহায়ত আমাৰ দেহত অংগবিলাকৰ মাজত যোগাযোগ স্থাপন হয়, মানে তেজে প্ৰয়োজনীয় দ্ৰব্যবিলাক দেহৰ প্ৰতিটো অংগলৈ বহন কৰে আৰু অংগৰ পৰা ৰেচন পদাৰ্থবিলাকক পুনৰ ৰেচন অংগলৈ উভতাই আনে। সেইকাৰণে আমি তেজক সংযোজক কলা বুলি কওঁ। তেজেই একমাত্ৰ কলা যি প্ৰতিটো অংগৰ লৈ দ্ৰব্য প্ৰতিটো অংগ প্ৰতিটো কোষলৈ বস্তু কঢ়িয়াই লৈ যায় আৰু প্ৰতিটো কোষৰ পৰা ৰেচন পদাৰ্থবিলাকক পুনৰ অংগলৈ উভতাই আনে, বুজিছে? সেইকাৰণে আমি তেজক সংযোজক কলা বুলি কওঁ। দ্ৰব্য পৰিবহন কৰে, প্ৰতিটো অংগৰ মাজত যোগাযোগ স্থাপন কৰে, সেইকাৰণে আমি তেজক সংযোজক কলা। তেজৰ যিটো উপাদান আছে সেইবিলাকক কি কি আছে তেজত, তেজত কি হয় 3 প্ৰকাৰৰ কোষ থাকে, RBC, লোহিত ৰক্তকণিকা, WBC, শ্বেত ৰক্তকণিকা, প্লেটিলেট। অনুচক্ৰিকা প্লেটিলেট অনুচক্ৰিকা আৰু এবিধ তেজত পনীয়া অংশ থাকে, যাক আমি কওঁ প্লাজমা। তেজ এবিধ সংযোজক কলা। তেজৰ উপাদান RBC, ৰঙা ৰক্তকণিকা আৰু ৰেড ব্লাড কৰ্পাছকল, WBC, শ্বেত ৰক্তকণিকা, প্লেটিলেট অনুচক্ৰিকা আৰু প্লাজমা তেজৰ পনীয়া অংশ প্লাজমা বুলি। প্লাজমা কি? তেজৰ পনীয়া অংশ প্লাজমা বুলি। তেজক আমি কিয় সংযোজক কলা বুলি কওঁ? আমাৰ দেহৰ দুবিধ সংযোজক কলা হৈছে, এবিধ হৈছে টেণ্ডন, যি এডাল হাড়ক আন এডাল হাড়ৰ সৈতে বগা বগা ৰবৰৰ নিচিনা যিবিলাক অংশ মাংসত তোমালোকে লাগি থকা দেখা, হাড়ৰ ওপৰত লাগি থকা সেইবিলাকক হৈছে এবিধ সং এডাল হাড়ক আন এডাল হাড়ৰ সৈতে ই বান্ধি ৰাখে। আনবিধ হৈছে তেজ। তেজে বীজ সংযোজক কলা। তেজে প্ৰতিটো অংগৰ মাজত যোগাযোগ স্থাপন কৰে, প্ৰতিটো অংগলৈ দ্ৰব্য পৰিবহন কৰে আৰু প্ৰতিটো অংগৰ পৰা ৰেচন পদাৰ্থবিলাক মানে বৰ্জিত পদাৰ্থবিলাক পুনৰ ৰেচন অংগলৈ উভতাই লৈ আহে। তেজৰ উপাদান, তেজত 3 প্ৰকাৰ কোষ থাকে, RBC, WBC, প্লেটিলেটছ আৰু প্লাজমা।
এতিয়া তেজক আমি সংযোজক তেজ তেজ কি বুলি ক'লে তেজ এবিধ সংযোজক কলা, ই যি প্ৰাণ মেৰুদণ্ডী প্ৰাণীৰ দেহত দ্ৰব্য পৰিবহণ কৰে। তেজ কি? তেজ এবিধ সংযোজক কলা, ই মেৰুদণ্ডী প্ৰাণীৰ দেহত, অকল মেৰুদণ্ডী প্ৰাণীৰহে তেজ আছে, মেৰুদণ্ডী প্ৰাণীৰ দেহৰ দ্ৰব্য পৰিবহণ কৰে। তেজৰ উপাদান RBC ৰঙা ৰক্তকণিকা, WBC শ্বেত ৰক্তকণিকা, প্লেটিলেট অনুচক্ৰিকা আৰু প্লাজমা। তেজৰ পনীয়া অংশ প্লাজমা বুলি RBC ৰঙা ৰক্তকণিকা। ইয়াৰ কাম কি? ই আমাৰ দেহত অক্সিজেন আৰু কাৰ্বন ডাই অক্সাইড পৰিবহণ কৰে। ই আমাৰ দেহত অক্সিজেন আৰু কাৰ্বন ডাই অক্সাইড পৰিবহণ কৰে। WBC শ্বেত ৰক্তকণিকা, ই আমাৰ দেহত অনুজীৱবিলাকক ধ্বংস কৰে, অনুজীৱবিলাকক ধ্বংস কৰে। বেক্টেৰিয়া ভাইৰাছ যদি আমাৰ দেহত সোমায় তেন্তে WBC মানে শ্বেত ৰক্তকণিকাই অনুজীৱবিলাকক ধ্বংস কৰে, প্ৰতিদেহ সৃষ্টি কৰে, অনুজীৱবিলাকক ধ্বংস কৰে, এক নম্বৰ কাম। আৰু ইহঁতে কি কৰে? এণ্টিবডি ফৰ্ম কৰে, প্ৰতিদেহ সৃষ্টি কৰে, অনুজীৱ ধ্বংস কৰে। আৰু দুই নম্বৰ কাম WBC কি কৰে? প্ৰতিদেহ সৃষ্টি কৰে, প্ৰতিদেহ এণ্টিবডি, মানে বীজাণুবিলাকক ধ্বংস কৰিবলৈ যিটো এণ্টিবডি আমাৰ দেহত লাগে সেইটো WBCয়ে সৃষ্টি কৰে। ঠিক আছে, WBCয়ে ইয়াতে প্ৰতিদেহ সৃষ্টি কৰে। প্লেটিলেট অনুচক্ৰিকাই তেজ গোট মৰাত সহায় কৰে, কাটিলে ছিঙিলে দুখ পালে আমাৰ দেহত যে ৰক্তক্ষৰণ হয় সেই কি কৰে? তেজ গোট মৰাত সহায় কৰে। অলপ দিছত আমি তোমালোকে জানা যে তেজটো গোট মাৰি যায়, সেইটোৱে কামত প্লেটিলেটে সহায় কৰে। প্লাজমা তেজৰ পনীয়া অংশক প্লাজমা বোলে। তাৰপিছত প্লাজমাৰ কাম কি? যে প্লাজমাতেই দ্ৰৱীভূত হৈ দেহৰ সকলোবিলাক প্ৰয়োজনীয় দ্ৰব্য, আহাৰ, হৰমন, ভিটামিন আদি, দেহৰ প্ৰতি অক্সিজেন আদি দেহৰ প্ৰতিটো অংগলৈ যায় আৰু প্ৰতিটো অংগৰ পৰা ৰেচন পদাৰ্থ মানে বৰ্জিত পদাৰ্থবিলাক পুনৰ প্ৰতিটো অংগলৈ উভতাই লৈ আহে। প্লাজমা তেজৰ পনীয়া অংশ প্লাজমা বোলে। প্লাজমাৰ কাম কি? এক নম্বৰ কাম ই কি কৰে? প্লাজমাই আৰু এটা কাম কৰে, যে প্লাজমাই কি কৰে যে তেজৰ তিনিওবিধ কোষ RBC WBC আৰু প্লেটিলেট, তেজৰ তিনিটা কোষ থাকে, তেজৰ তিনিবিধ কোষ থাকে RBC WBC আৰু প্লেটিলেট। তেজত এটা কাম কি? যে প্লাজমাতেই দ্ৰৱীভূত হৈ তিনিওবিধ কোষ RBC WBC আৰু প্লেটিলেট দেহৰ সকলো অংশত চলাচল কৰি থাকে। কাৰণ কোষ RBC WBC প্লেটিলেট পনীয়া নহয়, ইহঁতে প্লাজমাতেই মিহলি হৈ কি হয় যে আমাৰ দেহত গোটেই অংগত চলাচল কৰি থাকে। আৰু প্লাজমা দুই নম্বৰ কামটো হৈছে কি? প্লাজমাতেই প্ৰয়োজনীয় দ্ৰব্য, আহাৰ, হৰমন, ভিটামিন আদি দ্ৰৱীভূত হৈ দেহৰ প্ৰতিটো অংগলৈ যায় আৰু প্ৰতিটো অংগৰ পৰা ৰেচন পদাৰ্থবিলাক প্লাজমাৰ সহায়তে দেহৰ প্ৰতিটো অংগলৈ, মানে চৰি, দেহৰ ৰেচন অংগলৈ উভতি আহে। এইকেইটা হ'ল তেজৰ কাম। RBC ই আমাৰ দেহত অক্সিজেন আৰু কাৰ্বন ডাই অক্সাইড পৰিবহণ কৰে। WBC অনুজীৱ ধ্বংস কৰে, মানে বেক্টেৰিয়া ভাইৰাছ সোমালে প্ৰতি WBCয়ে বাধা দিয়ে আৰু ই প্ৰতিদেহ এণ্টিবডি সৃষ্টি কৰে। প্লেটিলেট তেজ গোট মৰাত, কটিলে ছিঙিলে ৰক্তক্ষৰণ হ'লে তেজ গোট মৰাত সহায় কৰে। তাৰপিছত প্লাজমাই কি হয়? দেহৰ তিনিও তেজৰ তিনিওবিধ কোষ RBC WBC প্লেটিলেট আমাৰ গোটেই শৰীৰত চলাচল কৰি থাকে আৰু প্লাজমাতেই দ্ৰৱীভূত অৱস্থাত আহাৰ, হৰমন, ভিটামিন আদি গোটেই দেহ প্ৰতিটো অংগলৈ যায় আৰু প্ৰতিটো অংগৰ পৰা ৰেচন পদাৰ্থ পুনৰ অংগলৈ উভতি আহে। এইটো হ'ল সংযোজক কলা। যিবিলাক কলাই দেহৰ অংগবিলাকক পৰস্পৰে পৰস্পৰৰ লগত বান্ধি ৰাখে নাইবা দেহৰ প্ৰতিটো অংগৰ মাজত যোগাযোগ স্থাপন কৰে সেই কলাক সংযোজক কলা বোলে। যে আমাৰ দেহত থকা সংযোজক কলা এবিধ হৈছে টেণ্ডন, আনবিধ হৈছে তেজ। হৈছে তেজৰ ৰং ৰঙা কিয়? কাৰণ তেজত কি হয়? RBC থাকে, ৰঙা ৰক্তকণিকা থাকে, ইয়াৰ ৰং ৰঙা। গতিকে তেজত RBC থকাৰ কাৰণে তেজৰ ৰং ৰঙা, ৰেড ব্লাড কৰ্পাছকল। তেজৰ ৰং ৰঙা কিয়? তেজত RBC থাকে, ৰঙা ৰক্তকণিকা থাকে, গতিকে RBC থকাৰ কাৰণেই তেজৰ ৰং ৰঙা।
বাকি থাকিলে আৰু কি থাকিলে তোমালোকৰ সংযোজক কলা গ'ল আৱৰণী কলা। তোমালোকে জানা যে আমাৰ দেহৰ জীৱ দেহৰ প্ৰতিটো অংগ বাহিৰৰ পৰা এখন আৱৰণৰ দ্বাৰা আবৃত্ত, সেই কলাক আৱৰণী কলা বোলে। যেনে আমাৰ ছালখন আৱৰণী কলা, আমাৰ দেহৰ বাহিৰৰ যিখন ছাল আছে সেইখন আৱৰণী কলা, আৰু দেহৰ ভিতৰৰ যিবিলাক আভ্যন্তৰীণ অংগ আছে, হাওঁ ফাওঁ, হৃদযন্ত্ৰ, খাদ্যনলী, সকলো অংগকে কি হয় একো একোখন আৱৰণী কলাৰ দ্বাৰা ই আবৃত্ত হৈ থাকে। আৱৰণী কলাৰ কামেই সেইটো যে অংগবিলাকক বাহ্যিক বাহ্যিক আঘাতৰ পৰা, বাহ্যিক মানে পৰিৱেশৰ পৰা ৰক্ষা কৰা, প্ৰতিটো অংগক বাহিৰৰ পৰা সুৰক্ষা দি ৰাখে আৱৰণী কলাই। আৱৰণী কলা এই প্ৰতিটো অংগক, প্ৰতিটো অংগক বাহিৰৰ পৰাও আৱৰে। আমাৰ খাদ্যনলীডালৰ ফোপোলা, আমাৰ যিডাল খাদ্যনলী সেইডাল হৈছে এনেকুৱা ফোপোলা যে ইয়াৰ ভিতৰ বাহিৰ ফালেও এখন আৱৰণী কলা থাকে, ইয়াৰ ভিতৰ ফালেও এখন আৱৰণী কলা থাকে। হৈছে নলীডালক বাহিৰৰ পৰা এখন আৱৰণী কলাৰ দ্বাৰা আবৃত্ত থাকে, কিন্তু যিবিলাক অংগ ফোপোলা নহয় সিহঁতক বাহিৰৰ পৰা এখন আৱৰণী কলাই আবৃত্ত কৰি ৰাখে। হৈছে আৱৰণী কলাৰ কামেই সেইটো, অংগবিলাকক আৱৰি ৰখা। আৰু বাকী মাংসপেশী কলা, পেশী কলা, পেশী কলা ইয়াৰ কোষবিলাকৰ আকৃতি হৈছে দীঘলীয়া, কিছুমান সূতা আকৃতি আৰু কিছুমান চুঙা আকৃতি। আৰু ই কি হয় যে অস্থি কলাৰ ওপৰত মানে হাড়ৰ ওপৰত ই সংযোগ হৈ থাকে, ইয়াক হাড়ৰ ওপৰত ই বান্ধ খাই থাকে। কোনে বান্ধি ৰাখে? সেই টেণ্ডনে ইয়াক বান্ধি ৰাখে। হৈছে অস্থি কলা। আৰু অস্থি কল চৰি পেশী কলা, পেশী কলাই কি কৰে আমাৰ দেহটোক মানে কংকাল বা জকাৰ ওপৰত ই এটা লাগি পেলাই দেহটোক এটা নিৰ্দিষ্ট আকৃতি দিয়ে। হ'ল কিছুমানৰ ইয়াৰ কিছুমান আঁযুক্ত, ইয়াত আঁযুক্ত হয়, কিছুমানৰ আঁহবিলাক এনেকুৱা দীঘলীয়া হয় আৰু কিছুমানৰ আঁহবিলাক কি হয় এনেকুৱা পথালি হয়। হৈছে পথালি হয়। এইখিনি আৰু তোমালোকৰ চাই ল'বা আৰু বাকীখিনি, হা এবাৰ পঢ়ি ল'বা। এই কিছুমান পেশী কলাত কি হয় এনেকুৱা কিছুমান বেণ্ড থাকে, ডাৰ্ক বেণ্ড, লাইট বেণ্ড, ডাৰ্ক বেণ্ড, লাইট বেণ্ড। এর কামেই হৈছে কি যে প্ৰাণীটোৰ দেহটোক এটা নিৰ্দিষ্ট আকৃতি দিয়া। আমাৰ দেহৰ প্ৰতিটো অংগই পেশী কলাৰ দ্বাৰা গঠিত, কিছুমান ঐচ্ছিক কিছুমান অনৈচ্ছিক পেশী কলা আছে আমাৰ দেহত। কিছুমান ঐচ্ছিক পেশী কলা আছে যি আমাৰ ইচ্ছাত চলে, ধৰা হাত ভৰি গঠন কৰা পেশী কলা, আমি খোজকাঢ়িব মন গৈছে আমি খোজকাঢ়িছো। আৰু কিছুমান অনৈচ্ছিক পেশী কলা আছে, ধৰা আমাৰ হৃদযন্ত্ৰৰ পেশী কলা আমাৰ ইচ্ছাত নচলে। গতিকে যিবিলাক পেশী কলা আমাৰ ইচ্ছাত চলে সেই পেশী কলা ঐচ্ছিক পেশী কলা, যিবিলাক পেশী কলা আমাৰ ইচ্ছাত নচলে সেইবিলাক অনৈচ্ছিক পেশী কলা। অনৈচ্ছিক পেশী কলা হৃদযন্ত্ৰ গঠন কৰা পেশী কলা অনৈচ্ছিক পেশী কলা, লিভাৰ যকৃত গঠন কৰা পেশী কলা অনৈচ্ছিক পেশী কলা, বুজিছে, হাওঁ ফাওঁ, হৃদযন্ত্ৰ, কিডনী ইত্যাদি যিবিলাক আভ্যন্তৰীণ অংগ সিহঁতক গঠন কৰা পেশী কলা, ভিতৰৰ অংগবিলাক আমাৰ মতে নচলে, ভিতৰৰ অংগবিলাক আমাৰ মতে নচলে, গতিকে সেইবিলাক পেশী কলা অনৈচ্ছিক পেশী কলা। আৰু ঐচ্ছিক হৈছে হাত ভৰি গঠন কৰা, মোক খোজকাঢ়িব মন গৈছে মই খোজকাঢ়িছো, তেতিয়া ভৰিৰ পেশী কলাই কাম কৰিছে। মোৰ লিখিবলৈ মন গৈছে মই হাতেৰে লিখিছো, তেতিয়া মোৰ হাতৰ পেশী কলাই কাম কৰিছে, তেতিয়া ইহঁত আমাৰ ইচ্ছাত চলে। গতিকে যিবিলাক পেশী কলা প্ৰাণীটোৰ ইচ্ছাত চলে সেইবিলাক পেশী কলা ঐচ্ছিক পেশী কলা, যিবিলাক পেশী কলা প্ৰাণীটোৰ ইচ্ছাত নচলে সিহঁত অনৈচ্ছিক পেশী কলা। অনৈচ্ছিক পেশী কলাৰ দ্বাৰা আভ্যন্তৰীণ অংগবিলাক গঠন হৈছে, হৃদযন্ত্ৰ, হাওঁ ফাওঁ ইত্যাদি। আৰু ঐচ্ছিক পেশী কলাৰ দ্বাৰা হাত ভৰি বাহ্যিক অংগবিলাক গঠন হৈছে, হাতৰ পেশী কলা, ভৰিৰ পেশী কলা, এইবিলাক হৈছে ঐচ্ছিক পেশী কলা। বুজিছে, বচ ইমানেই এই লিখা, মই ভালকে পঢ়ি শুনি চাবা, চাম চাই ল'ম, যদি কিবা অলপ হেৰ ফেৰ হয় তেন্তে মই পৰীক্ষাত কাইলৈ মই যাম স্কুলত, গতিকে পৰীক্ষাত মই চাই ল'ম কুৱেশ্যনখিনি। আছে গতিকে
এই পরীক্ষা ভালদরে দিবা। বাকি যদি প্রশ্ন অলপ হেরফের হয় মই চাই লম, চিন্তা কৰিব নালাগে।